হেল্ল' ইটছ মি মন্দিৰা বৰকটকী আৰু আজি এটা নতুন ভিডিঅ' লৈ মই আপোনালোকৰ মাজলৈ আহিছোঁ আৰু আজি মই আপোনালোকক এনেকুৱা এটা ধুনীয়া টেকনিক শিকাম যিটো টেকনিকেৰে মানে লিখি পেলাই আপোনালোকে নিজৰ উইছ কেনেকৈ ফুলফিল কৰিব চ' ইটছ ভেৰি ইজি বাট সোনকালে কাম দিয়ে চ' আপোনালোকে কি কৰিব লাগিব জানে আপোনালোকে ল'ব লাগিব এখন কপি বা নহ'লে আপোনালোকে নিজৰ নোটপেড বা লেপটপ এইবোৰতো লিখিব পাৰে চ' বেটাৰ মই ক'ম যে আপোনালোকে ল'ব লাগিব এখন কপি আৰু আপোনালোকৰ ৱেষ্টটো প্ৰথমতে মনলৈ আনক যে আপোনালোকৰ ৱেষ্টটো কি বোলে মোক ইমানখিনি টকা লাগে অ'কে বা মোক মোৰ ৰিলেশ্যনশ্বিপটো ভাল হৈ যাব লাগে বা মোক মোৰ স্পেচিফিক পাৰ্চনজনৰ লগত সোনকালে বিয়া হ'ব লাগে হোৱাট এভাৰ জাষ্ট এখন কপি ল'ব লাগিব আৰু পেইন ল'ব লাগিব কিন্তু পেইনৰ কালাৰৰ কথা আছে যদি আপুনি টকা পইচাৰ কাৰণে ৱেষ্টটো লিখিব বিচাৰিছে তেনেহ'লে লওক গ্ৰীণ ইংকৰ পেইন গ্ৰীণ কালাৰ ইংক যিটো পেইন হয় সেইটো পেইন ল'ব যদি আপুনি ৰিলেশ্যনশ্বিপৰ কাৰণে ল'ব বিচাৰিছে তেনেহ'লে লওক পিংক বা ৰেড আৰু যদি আপুনি হেল্থ ইছ্যুজ কাৰণে ল'ব বিচাৰিছে তেনেহ'লে লওক ব্লু কালাৰ অ'কে চ' আৰু যদি এইকেইটা কালাৰ আপোনাৰ লগত নাই চবতকৈ ইজি কালাৰটো হৈছে ব্লু কালাৰ যিহেতু ব্লু কালাৰ পেইন আমাৰ তাত থাকেই ব্লু কালাৰ ইংকৰ পেইন চ' ব্লু কালাৰ ল'ব পাৰিব ত' এতিয়া মই আপোনালোকক ক'ম আপোনালোকে কেনেকৈ লিখিব লাগিব আপোনালোকে নিজৰ এখন কপি ল'ব কপিখনৰ ফাৰ্ষ্ট পেজটোত প্ৰথম লিখিব নিজৰ ৱেষ্টটো ঠিক আছে ফাৰ্ষ্ট নম্বৰ ওৱান দি পেলাই লিখিব নিজৰ ৱেষ্টটো ডেট আৰু এটা কথা কিন্তু মই সদায় কৈ থাকোঁ ৱেষ্টবিলাক সদায় প্ৰেজেণ্ট টেন্সত লিখিব লাগিব যেনিবা মোক 20,000 ৰুপিজ এটা লাগে ত' মই কেনেকৈ লিখিম ফাৰ্ষ্ট কপিখন উলিয়াই লৈ পেলাই প্ৰথম এটা থেংক ইউ লিখি লওক থেংক ইউ তাত থেংক ইউ দিব ভগৱানক কাৰণ আমি এইটো প্ৰেজেণ্ট টেন্সত লিখিম মানে মোৰ উইছটো ফুলফিল হৈ গ'ল বুলি লিখিম ত' প্ৰথম আপুনি এটা থেংক ইউ লিখক তাৰপিছত নম্বৰ ওৱান লিখি পেলাই লিখক থেংক ইউ ডিভাইন পাৱাৰ মোৰ হাতলৈ 20,000 ৰুপিজ তুমি দিয়াৰ কাৰণে এনেকৈ লিখিব পাৰে নিজৰ লেংগুৱেজ বনাই ল'ব পাৰে নিজৰ ৱেইট লিখিব পাৰে অসমীয়াত লিখিব পাৰে ইংলিছত লিখিব পাৰে মই নৰ্মেলি লিখোঁ থেংক ইউ ডিভাইন পাৱাৰ ফৰ ব্লেছিং মি ৱেইট দিছ এমাউণ্ট অফ মানি 20,000-30,000 যিমান আপোনাক লাগে থেংক ইউ ডিভাইন পাৱাৰ ফৰ ব্লেছিং মি ৱেইট 20,000 ৰুপিজ চ' জাষ্ট এনেকৈ লিখক যদি আপোনালোকে ৰিলেশ্যনশ্বিপ লিখিব বিচাৰিছিলে সেইটোও চিম্পল হয় সেইটোত আপোনালোকে লিখিব লাগিব থেংক ইউ ডিভাইন পাৱাৰ ফৰ ব্লেছিং মি উইথ মাই স্পেচিফিক পাৰ্চন জাষ্ট এনেকৈ লিখিব লাগিব আৰু লিখি পেলাই এৰি দিব লাগিব এতিয়া কিমানবাৰ লিখিব কি কৰিব সেইখিনিলৈ আহোঁ আপোনালোক ৱেটো শিকাই দিলোঁ কেনেকৈ লিখিব এতিয়া ৰেগুলাৰলি 55 টাইমছ এটা দিনত লিখিব লাগিব আপুনি এনেকৈ কৰিব পাৰে ৰাতিপুৱা 5 বাৰ 10 বাৰ দুপৰীয়া 10 বাৰ ইভিনিং 10 বাৰ এগেইন ৰাতি 10 বাৰ কোনোবা এপাকত 5 টাইমছো হ'ব বিকজ 55 টাইমছ আছে ন ত' আপোনালোকে তেনেকৈ ভগাই লওক কাৰণ একেবাৰতেও লিখিব পাৰে একেবাৰতে 55 টাইমছো লিখিব পাৰে আৰু ৰাতিপুৱা দুপৰীয়া আবেলি ৰাতি এনেকৈ ভগাই 55 টাইমছ লিখিব পাৰিব ঠিক আছে ত' 55 টাইমছ আপোনালোকে আপোনালোকৰ ৱিছটো লিখিব লাগিব আৰু লিখা হোৱাৰ পিছত ৰাতি সেই ৱিছটো এবাৰ পঢ়িব ৰাতি হোৱাৰ আগতে সেই ৱিছটো এবাৰ পঢ়িব আৰু ৰাতিপুৱা উঠি পেলাই সেই এগেইন সেই ৱিছটো এবাৰ পঢ়িব যিমান লিখিছে আপুনি এটা দিনত 55 টাইমছ লিখিব ন ত' সেই 55 টাইমছ পঢ়িব থেংক ইউ ডিভাইন পাৱাৰ আই এম ব্লেছড উইথ 20,000 ৰুপিজ থেংক ইউ ডিভাইন পাৱাৰ আই এম ব্লেছড উইথ 20,000 ৰুপিজ ত' 55 টাইমছ লিখিব কিমান দিনলৈকে জানে জাষ্ট 5 ডেইজ 5 দিন 55 টাইমছ লিখক তাৰপিছত আৰু সেই কপিখন বন্ধ কৰক আৰু জাষ্ট এৰি দিয়ক আৰু লাগি নাথাকিব হে ভগৱান কেতিয়া দিবা মোক 20,000 কেতিয়া দিবা দিয়াই নাই দেখোন কেতিয়া আহিব কি আহিব ন' কুৱেশ্যনছ জাষ্ট লিখিলে 5 দিন 55 টাইমছ আৰু সেই কপিখন থৈ দিয়ক নিজৰ বেলেগ কামত বিজি হৈ যাওক নিজক বেলেগ বেলেগ কামত ইনভল্ভ কৰাওক হেপী হৈ থাকক সুখত থাকক আৰু তাৰপিছত চাব আপুনি নভবাকৈ খাপাককৈ এদিন আপোনাৰ একাউণ্টতে হওক বা আপোনাৰ হাততে হওক আপুনি যিমানটো ৱেষ্ট কৰিছিলে সেই এমাউণ্টটো আহি যাব ইফ ইট ইজ ইন কেছ অফ ৰিলেশ্যনশ্বিপ অলছ' তাতো সেই ৱেষ্টটো তেনেকৈ ফুলফিল হ'ব চ' কৰি চাওক চিম্পল হয় ডেইলি কৰক 5 ডেইজ 55 টাইমছ এণ্ড চি দ্য মেজিক থেংক ইউ